সুপ্রপ্রেম 18 হইতে স্টুডিওত মই পাপৰ ইয়াৰ প্ৰথমটো খবৰ পঞ্চম পৰ্যায়ৰ ভোট গ্ৰহণৰ দিনা পশ্চিমবংগৰ বিভিন্ন স্থানত সংঘটিত হল ব্যাপক হিংসাত্মক ঘটনা বিজেপি আৰু তৃণমূল কংগ্ৰেছৰ মাজত হোৱা সংঘাতৰ বহু লোক আহত হোৱাৰ লগতে উত্তেজনাময় পৰিস্থিতিৰ সৃষ্টি হয় বিশেষকৈ বৰাকপুৰ বনগাঁও আৰু আৰম্বা সমষ্টিত হোৱা হিংসাত্মক ঘটনাক লৈ উদ্বিগ্ন হৈ পৰিছে নিৰ্বাচন আয়োগ বিভিন্ন ঘটনাৰ লগতে কেইবাটাও ভোট কেন্দ্ৰ দখলৰ চেষ্টা চলাই দুই দলৰ কৰ্মী সমৰ্থকে এনেধৰণৰ 1036টা অভিযোগ লাভ কৰিছে নিৰ্বাচন আয়োগে বহু ভোট কেন্দ্ৰত ইভিএম বিকল হওয়ার দলীয় এজেন্টক ভোট কেন্দ্রত প্রবেশ করাতো বাধা আরোপ করে অবশ্যই আরক্ষীয় তৎপরতার পরিস্থিতি নিয়ন্ত্রণ করে যদিও বঙ্গত আজি শান্তিপূর্ণভাবে পার নহল পঞ্চম পর্যায়ের ভোট গ্রহণ আর কেবা ঠাইতো যেহেতু কেবাটাও হিংসাত্মক ঘটনা সংঘটিত হয় তার মাজরে আমি যেটা ভিজুয়াল দেখাইছো এয়া হচ্ছে হুগলীত 117 নম্বর ভোট কেন্দ্রত এই ঘটনা সংঘটিত হয়েছে যত লকেট চ্যাটার্জি তেওঁ বিজেপিৰ সাংসদ গতিকে লকেট চ্যাটার্জীয়ে তাত অভিযোগ আনিছে যে এগৰাকী মহিলাই তাত তৃণমূল কংগ্ৰেছৰ এগৰাকী প্ৰাৰ্থী এগৰাকী ৰচনা বেনাৰ্জীৰ হৈ তাত মুকলিভাৱে প্ৰচাৰ চলাইছিলে অৰ্থাৎ ভোট কেন্দ্ৰত তেওঁ তাত থকা যিসকল লোকে ভোট দিবলৈ আহিছিলে তেওঁলোকক কৈছিলে যে ৰচনা বেনাৰ্জীক ভোট দিয়ক গতিকে তাতে খৰ্গহস্ত হৈ পৰে লকেট চ্যাটার্জী আৰু খৰ্গহস্ত হৈ তেওঁ সোধা পোছা কৰে মহিলাগৰাকীক আৰু তাৰপিছতে জানিব পৰা যায় যে তেওঁ কয় যে উচ্চ পদস্থ কোনো লোক অৰ্থাৎ ছাৰে মোক এনেধৰণে কৰিবলৈ দিয়াৰ বাবেহে মই কৰিছোঁ আৰু তাকে লৈ তাৰ পৰৱৰ্তী সময়ত সোধা পোছা কৰা হয় আৰু সেই সোধা পোছা এটা সময়ত বাক বিতণ্ডাৰ পাছতে এটা এটা অশান্তি অশান্ত জৰ্জ পৰিস্থিতিলৈ পৰিৱৰ্তিত হয় আৰু পৰৱৰ্তী সময়ত ইয়াৰ গালি গালাজ বা তাত বাক বিতণ্ডাৰ সৃষ্টি হয় আৰু তাৰপিছতে এইগৰাকী ব্যক্তি তাৰ পৰা ওলাই যায় বাহিৰলৈ ওলাই যায় তাৰ মাজতে আমি কৈছোঁ আৰু বহু ঠাইতো কেইবাটাও ঘটনা সংঘটিত হৈছে কিন্তু লকেট চ্যাটার্জীয়ে এটা কথা উল্লেখ কৰে যে বাকী ঠাইসমূহত কিন্তু শান্তিপূৰ্ণভাৱে চলি গৈছে ভোট গ্ৰহণ এক্ষুনি একদম ঘড়ি একদম নিয়ে চলে যাবো আচ্ছা জানি নাম বলো প্ৰথমতে এগৰাকী মহিলাই কয় যে তেওঁক ওপৰৰ কোনো মহলৰ লোকে তাত নিয়োগ কৰিছে আৰু লগতে তেওঁ অৱশ্যে মিছা কথা কয় বুলি অভিযোগ কৰে লকেট চ্যাটার্জীয়ে আৰু এইখিনি উল্লেখ কৰিব পাৰি যে সমষ্টিটোৰ পৰা লকেট চ্যাটার্জী মুখামুখি এক যুঁজত নামিছে ৰচনা বেনাৰ্জী দুয়োগৰাকী অভিনেত্ৰী ৰচনা বেনাৰ্জীও এগৰাকী সু অভিনেত্ৰী আৰু ইফালে সাংসদ লকেট চ্যাটার্জী তেওঁ অভিনেত্ৰী আছিল গতিকে তেনে ক্ষেত্ৰত অতিকৈ ৰোমাঞ্চকৰ হ'ব এই যুঁজখন কিন্তু তাৰ মাজত এয়া আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে হুগলীত 117 নম্বৰ এই কেন্দ্ৰটোত এই ঘটনা সংঘটিত হয় য'ত লকেট চ্যাটার্জীয়ে তাত এজন লোকৰ বিৰুদ্ধে অভিযোগ আনে যে তেওঁলোকে তাত ৰচনা বেনাৰ্জীৰ হৈ তাত থকা লোকসকলক যিসকল লোকে ভোট দিবলৈ আহিছে তেওঁলোকক কয় যে ৰচনা বেনাৰ্জীক ভোট দিয়ক অৰ্থাৎ টি এম চি প্ৰাৰ্থীগৰাকীক ভোট প্ৰদান কৰক আৰু হাতে লোতে ধৰা পেলায় লকেট চ্যাটার্জীয়ে সাংসদগৰাকীয়ে ধৰা পেলাই তেওঁ লগতে কয় যে মই নিৰ্বাচন আয়োগক খবৰ দিম অৱশ্যে বাকী ঠাইসমূহত মোটামুটি এক প্ৰকাৰ শান্তিপূৰ্ণভাৱে নিৰ্বাচন ভোট গ্ৰহণ অনুষ্ঠিত হৈ যায় কিন্তু আমি ইতিমধ্যে পুনৰ এবাৰ এইখিনিতে ক'ব লাগিব যে পশ্চিমবংগত বৰ বিশেষ এটা শান্তিপূৰ্ণভাৱে কিন্তু নিৰ্বাচন অনুষ্ঠিত নহয়
আৰু আন খবৰ ছত্তীশগড়ত হুকাবহ দুৰ্ঘটনাত 18 জনে হেৰুৱালে প্ৰাণ ছত্তীশগড়ত কাবৰ্ড জিলাৰ কুকদুৰত সোমবাৰে সংঘটিত হলে হুকাবহ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱা এখন পিকআপ বাহন বাগৰি 18 জন লোকৰ মৃত্যু হয় নিহত 18 জনৰ ভিতৰত 17 গৰাকী মহিলা টেন্দুৰ অঞ্চলৰ পাঁচ সিঙি পিকআপ বাহনেৰে উভতি আহিছিল বাইগা আদিবাসী মহিলা কেগৰাকী আৰু সেই সময়তে বাপ পানীৰ সমীপৰ খাৱৈত নিয়ন্ত্ৰণ হেৰুৱাই পিকআপ বাহনখন বাগৰি পৰে পিকআপ বাহনখনত 25 পৰা 30 জন লোক আছিল এই দুৰ্ঘটনাটোত 18 জন লোক ঠিতাতে নিহত হৈছে আৰু অতি দুৰ্ভাগ্যজনক খবৰটো হৈছে যে ইয়াৰে 17 গৰাকী মহিলাই আছিল তাৰ ভিতৰত বহু সংখ্যক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আহতসকলক তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় নিহতসকলৰ আটাইকেইজনে কুই অঞ্চলৰ বাসিন্দা कवर्धा के कुकदूर थाना क्षेत्र के अंतर्गत एक पिकअप वाहन के दुर्घटनाग्रस्त होने से 17 लोगों की मौत की खबर आई है। घटना अत्यंत हृदय विदारक है, दुखद है। मैं मृतकों के प्रति अपनी विनम्र श्रद्धांजलि अर्पित करता हूं, उनके परिजनों के प्रति सहानुभूति प्रकट करता हूं और घायलों के शीघ्र स्वास्थ्य लाभ होने की कामना करता हूं। গোৱালপাৰার আমজুঙাৰ পণ্ডিত দীনদয়াল উপাধ্যায় আদৰ্শ মহাবিদ্যালয় শিক্ষাৰ্থীসকলৰ প্ৰতিবাদ অধ্যক্ষ আৰু মহিলা কেয়াৰটেকাৰৰ বিৰুদ্ধে প্ৰতিবাদত নামিল ছাত্ৰীসকল অধ্যক্ষৰ কোঠাত মহিলা কেয়াৰটেকাৰগৰাকীয়ে নৈশ যাপন কৰা বুলি গুৰুতৰ অভিযোগ আনিছে ছাত্ৰীসকলে হোষ্টেলত থকা ছাত্ৰীসকলক অধ্যক্ষ ডক্টৰ নৱজ্যোতি শৰ্মা আৰু হোষ্টেলৰ মহিলা কেয়াৰটেকাৰে মানসিক নিৰ্যাতন চলোৱাৰ অভিযোগ আনিছে ছাত্ৰীসকলে মহিলা কেয়াৰটেকাৰগৰাকীয়ে মাজ নিশা কোঠাৰ বিদ্যুৎ সংযোগ কাটি দি বাহিৰৰ পৰা তলা বন্ধ কৰাৰ অভিযোগ উত্থাপিত হৈছে এই বিষয়ে ছাত্ৰীসকলে অধ্যক্ষক অভিযোগ দিয়াৰ পিছত মহিলা কেয়াৰটেকাৰগৰাকীৰ পক্ষ লৈ ছাত্ৰীসকলক হে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ দুৰ্বগীয়া ছাত্ৰীসকলে এতিয়া প্ৰতিবাদত নামিছে নিৰাপত্তাহীনতাত তেওঁলোকে ভুগিছে আজি মহাবিদ্যালয়ৰ চৌহদতে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে তেওঁলোকৰ যিখিনি অভিযোগ সেই অভিযোগত তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে তেওঁলোকৰ বিদ্যুৎ সংযোগ কাটি দিয়া হয় তেওঁলোকক বাহিৰৰ পৰা তলা লগাই দিয়া হয় আৰু লগতে তেওঁলোকে উল্লেখ কৰিছে তেওঁলোকে অভিযোগ আনিছে যে অধ্যক্ষগৰাকীৰ সৈতে মহিলা কেয়াৰটেকাৰগৰাকীৰ কিছু সম্পৰ্ক আছে আৰু সেইবাবে তেওঁৰ পক্ষ লোৱা বুলি আমাক মেন্টেলি টৰ্চাৰ হৈ গৈছে স্যার আমি এক সপ্তাহৰ পৰা পঢ়িব পোৱা নাই আমি একে লগে এটা ৰুমত থাকিব লগা হৈছে ভয় লাগে স্যার আমি সেফ ফিল নকৰো এতে স্যার আমি টাৰ্মিনেশ্যন লাগে আমাৰ এটা প্ৰিন্সিপালৰ পৰা আমি সেফ ফিল নকৰো আমাক ৰুম আমাক হোষ্টেলটো ৰাতি ৰাতি লক কৰি পেনে যায় প্ৰিন্সিপালৰ কোৱাটৰতে যায় ৰাতি থাকে আৰু ৰাতিপুৱা আহে ৰাতি গতে আমাৰ যদি কিবা হয় কি কৰিম আমি কোনে ৰিস্ক ল'ব ৰিস্ক নলয় তেওঁলোকৰ এনেকুৱা ফিল হৈছে যেন ষ্টুডেণ্টছখিনিকহে ব্লেম মানে দিছে আৰু ষ্টুডেণ্টছক মানে এই জুলিয়াছ হাজোৱাৰীয়ে হেনো কৈছিলে যে এটেম্পটো মাৰ্ডাৰ কেছত তোমালোকক চবকে মানে কেছ দিম তোমালোকৰ ওপৰত যোৱাকালিৰ ভাত বা বহুত দিনৰ পিছত দিয়ে সেনেকুৱা আৰু কিছুমান টৰ্চাৰিং লাইক হেৰি এতিয়া ইমান গৰমৰ দিনত মানে আপোনাৰ বাহিৰৰ পৰা মানে মেইন ছুইচটো অফ কৰি দিয়ে তলা মাৰি থয় মানে মানে পানিছমেণ্ট হিচাপে দিছিলে আৰু মানে তাৰপিছত সেইবোৰ আমিও মানে এইবাৰ আমি ফাৰ্ষ্ট টাইম মানে তেখেতসকলৰ পৰা মানে এখন এপ্লিকেশ্যন হিচাপে পালোঁ মানে হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হৈ কৰুণ মৃত্যু খাবতিলে ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেছি আৰু ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰাব দোলাহদিহানে দুৰ্ঘটনাগ্ৰস্ত হেলিকপ্টাৰখনত ৰাষ্ট্ৰপতি আৰু বিদেশ মন্ত্ৰীৰ লগতে আছিল মুঠ 9 জনকৈ লোক উদ্ধাৰকাৰী দলে ধ্বংসস্তূপৰ মাজত জীৱন্ত অৱস্থাত উদ্ধাৰ কৰিব নোৱাৰিলে এজনো লোকক হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেছিৰ ইব্ৰাহিম ৰেছিসহ মুঠ 9 জন লোকৰ মৃত্যু হেলিকপ্টাৰ দুৰ্ঘটনাত ইৰাণৰ বিদেশ মন্ত্ৰী হুছেইন আমিৰাব দোলাহিয়ানৰো মৃত্যু এই দুৰ্ঘটনাত দেওবাৰে ইৰাণৰ পূব আজাৰবাইজানত সংঘটিত হয় এই শিহৰণকাৰী দুৰ্ঘটনাটো সোমবাৰে উদ্ধাৰ কৰা হয় আটাইৰে মৃতদেহ ইৰাণৰ সেনা আৰু ৰেড ক্ৰিচেণ্ট দলে উদ্ধাৰ কৰে ৰাষ্ট্ৰপতিৰ মৃতদেহ হেলিকপ্টাৰ দুৰ্ঘটনাস্থলীত উদ্ধাৰকাৰী দল উপস্থিত হৈ হেলিকপ্টাৰখনৰ ধ্বংসাৱশেষ দেখি ৰাষ্ট্ৰপতিগৰাকীৰ মৃত্যুৰ কথা প্ৰকাশ কৰে
পাহাড় অঞ্চলত ঘন কুঁৱলীৰ বাবে দুৰ্ঘটনাত পতিত হৈছিল ইব্রাহিম ৰেছিৰ হেলিকপ্টাৰখন। সীমান্তত এটা জলবিদ্যুৎ প্ৰকল্প উদ্বোধন কৰি উভতাৰ পথত ৰাষ্ট্ৰপতিৰ হেলিকপ্টাৰখন দুৰ্ঘটনাত পতিত হয়। সমগ্ৰ বিশ্বজুৰি এই বাতৰিয়ে জোকাৰি গৈছে। ইৰাণৰ ৰাষ্ট্ৰপতিগৰাকীৰ মৃত্যুৰ খবৰ পোৱা মাত্ৰকে মাইক্ৰ ব্লগিং ছাইট এক্স যোগে শোক প্ৰকাশ কৰিলে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। ছৈয়দ ইব্ৰাহিম ৰেছিৰ কৰুণ মৃত্যুত গভীৰ দুখ আৰু আশ্চৰ্য প্ৰকাশ কৰে মোদীয়ে। ভাৰত ইৰাণৰ দ্বিপাক্ষিক সম্পৰ্ক সুদৃঢ় কৰাৰ ক্ষেত্ৰত ৰেছিৰ অৱদান সদায় স্মৰণীয় হৈ থাকিব বুলি কয় মোদীয়ে। এই দুখৰ সময়ত ভাৰত ইৰাণৰ সৈতে আছে বুলি মন্তব্য কৰি প্ৰধানমন্ত্ৰী মোদীয়ে ৰেছিৰ পৰিয়াল আৰু ইৰাণৰ জনতাৰ প্ৰতি আন্তৰিক সমবেদনা জ্ঞাপন কৰে। একে সময়তে নতুন দিল্লীৰ ইৰাণৰ দূতাবাসত অৰ্ধনমিত কৰা হয় ইৰাণৰ ৰাষ্ট্ৰীয় পতাকা। ৰাষ্ট্ৰপতি ৰেছিৰ মৃত্যু নিশ্চিত হোৱাৰ পিছতে জৰুৰীকালীনভাৱে সিদ্ধান্ত লৈ ইৰাণৰ উপৰাষ্ট্ৰপতি মহম্মদ মুখবাৰক অন্তৱৰ্তীকালীন ৰাষ্ট্ৰপতি হিচাপে ঘোষণা কৰা হয়। ৰাষ্ট্ৰপতি ৰেছিৰ হেলিকপ্টাৰ দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পাছতে বহুতৰে মনলৈ আহিছে এটাই প্ৰশ্ন, এয়া সঁচাকৈ দুৰ্ঘটনা নে কোনো শত্ৰু ৰাষ্ট্ৰৰ আক্ৰমণ? উল্লেখযোগ্য যে শেহতীয়াকৈ ইজৰাইল আৰু হামাছৰ যুদ্ধৰ উত্তেজনাৰ মাজতে চৰ্চালৈ আহিছিল ইৰাণ তথা ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেছিৰ নাম। ইজৰাইলৰ বিপক্ষে পেলেষ্টাইন আৰু হামাছৰ সমৰ্থনত সৰব হৈছিল ইৰাণ, আনকি পেলেষ্টাইনী নেতাক ইৰাণত আশ্ৰয় দিয়াৰো অভিযোগ উত্থাপন হৈছিল। ইজৰাইলৰ বিৰুদ্ধে আন্তঃৰাষ্ট্ৰীয় সম্প্ৰদায়ক ব্যৱস্থা ল'বলৈ আহ্বান জনাইছিল ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেছিয়ে। হামাছৰ সপক্ষে ওকালতি কৰি হামাছক অস্ত্ৰ শস্ত্ৰৰে সহায় কৰাৰ অভিযোগ আছে ইৰাণৰ বিৰুদ্ধে। আনকি শ শ ক্ষেপণাস্ত্ৰৰে ইজৰাইলক আক্ৰমণ কৰিছিল ইৰাণে, যাৰ বাবে হেলিকপ্টাৰ দুৰ্ঘটনাক লৈ সৃষ্টি হৈছে ৰহস্যৰ। ইয়াৰ প্ৰকৃততে দুৰ্ঘটনা নে হত্যা, তাক লৈ সৃষ্টি হৈছে ৰহস্যৰ, কিয়নো ইজৰাইলী চোৰাংচোৱা সংস্থা মোছাদৰ চকু আছিল ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেছিৰ ওপৰত। একে সময়তে ইউক্ৰেইনৰ বিৰুদ্ধে যুদ্ধত ৰাছিয়াক আক্ৰমণকাৰী ড্ৰোন বিমান যোগান ধৰি সহায় কৰিছিল ইৰাণে। এনে অৱস্থাত হেলিকপ্টাৰ দুৰ্ঘটনাক সহজভাৱে ল'ব পৰা নাই বহু লোকে। ইজৰাইলৰ চৰকাৰে ৰেছিৰ মৃত্যুৰ আঁৰত দেশখন জড়িত নহয় বুলি স্পষ্ট কৰি দিছে। ৰহস্য কিবা যদি আছে সেয়া সময়ত পোহৰলৈ আহিব, কিন্তু ৰেছিৰ মৃত্যুৰ লগে লগে ইৰাণ তথা মধ্য এছিয়াৰ ভূ ৰাজনৈতিক পৰিস্থিতিত ব্যাপক প্ৰভাৱ পেলোৱাটো নিশ্চিত। নিউজ ডেস্ক, নিউজ 18, অসম নৰ্থ ইষ্ট। ইৰাণৰ ৰাষ্ট্ৰপতি ইব্ৰাহিম ৰেছিৰ মৃত্যুৱে সতেজ কৰিলে এনে দুৰ্ঘটনাৰ ঘটনা। আকাশমাৰ্গৰ মৃত্যুটোতে কাঢ়ি নিছে বহু ৰাষ্ট্ৰপ্ৰধান আৰু বহু প্ৰভাৱশালীৰ ৰাজনীতিৰ জীৱন। আকাশমাৰ্গৰ এনে দুৰ্ঘটনাত মৃত্যুত সদায় ঘনীভূত হয় ৰহস্যৰ। বিগত 80 বছৰত সমগ্ৰ বিশ্ব তথা ভাৰতত আকাশমাৰ্গৰ দুৰ্ঘটনাত কাৰ কাৰ মৃত্যু হ'ল চাওঁ হওক এক ৰিপৰ্ট। আকাশমাৰ্গত মৃত্যুদূত, আৰু এই মৃত্যুদূতে কাঢ়িছে বহু লোকৰ জীৱন, আৰু এইসকলৰ মাজত সোমাই আছে বহু ৰাষ্ট্ৰপ্ৰধানৰ নাম, বহু বাঘা বাঘা ৰাজনীতিকৰ নাম। কেৱল অসমৰ বেলিকাই নহয় বা ভাৰতবৰ্ষৰ বেলিকাই নহয়, সমগ্ৰ বিশ্বত এনে বহু ঘটনা আছে যিবোৰ ঘটনাত প্ৰাণ গৈছে, অকাল মৃত্যু হৈছে বহুকেইজন ৰাষ্ট্ৰনেতাৰ, বহুকেইজন প্ৰভাৱশালী ৰাজনীতিবিদৰ। উদাহৰণস্বৰূপে আমাৰ সন্মুখত আছে ইৰাণৰ ৰাষ্ট্ৰপ্ৰধান, আজিৰ দিনটোত তেওঁৰ মৃত্যু হৈছে এক হেলিকপ্টাৰ দুৰ্ঘটনাত। ইব্ৰাহিম ৰেছি, ইৰাণৰ ৰাষ্ট্ৰপ্ৰধানৰ মৃত্যু হ'ল, এটা পাহাৰত খুন্দা মৰাৰ ফলত তেওঁৰ মৃত্যু হৈছে বুলি কোৱা হৈছে। তেওঁৰ লগতে মৃত্যু হ'ল ইৰাণৰ বিদেশ মন্ত্ৰীৰ। আমি যদি ইতিহাসৰ পাত লুটিয়াই চাওঁ, এনেধৰণৰ মৃত্যু 1936 চনৰ পৰাই চলি আছে। 1936 চনত ছুইডেনৰ ৰাষ্ট্ৰপ্ৰধানৰ বিমান দুৰ্ঘটনাত মৃত্যু হৈছিল। 1957 চনত ফিলিপিনছৰ ৰাষ্ট্ৰপ্ৰধান ৰামান মেগছেছেৰ মৃত্যু হৈছিল, সেইজন ৰামান মেগছেছে যাৰ নামত এক বিশ্ববিখ্যাত বঁটা প্ৰদান কৰা হয়, ৰামান মেগছেছে, যি মেগছেছে সংকল্প লৈছিল ফিলিপিনছৰ পৰা দুৰ্নীতি আঁতৰ কৰোৱাৰ, ফিলিপিনছক দুৰ্নীতিমুক্ত কৰাত যিজন ব্যক্তি আগভাগ লৈছিল সেইজন ব্যক্তিৰে বিমান দুৰ্ঘটনাত মৃত্যু হৈছিল।
তালিকাখন দীঘলীয়া। আমাৰ চুবুৰীয়া দেশ পাকিস্তানৰ যিজন ৰাষ্ট্ৰপ্ৰধান জেনেৰেল জিয়াউল হক, তেওঁৰ 1988 চনত বিমান দুৰ্ঘটনাত মৃত্যু হৈছিল। ভাৱালপুৰত সেই দুৰ্ঘটনা ঘটিছিল আৰু সেই দুৰ্ঘটনা এতিয়াও ৰহস্যৰ আৱৰ্তত সোমাই আছে। বহুতে ক'ব খোজে সেয়া দুৰ্ঘটনা নাছিল, এক ষড়যন্ত্ৰ আছিল। ভাৰতবৰ্ষৰ বেলিকা 1980 চনত সঞ্জয় গান্ধীৰ অনুৰূপ ধৰণে এক বিমান দুৰ্ঘটনাত মৃত্যু হৈছিল। সাংসদ হিচাপে জয়ী হোৱাৰ ছমাহৰ ভিতৰতে তেওঁৰ মৃত্যু হৈছিলে। তেওঁ যিহেতু নিজেও এজন বিমান চালক আছিলে, তেওঁ যিখন বিমান দুৰ্ঘটনা পতিত হৈছিল সেই বিমানখন নিজে চলাইছিল আৰু বিমানখন উৰা মৰাৰ 10 মিনিট পিছতে সেই দুৰ্ঘটনা ঘটিছিল আৰু দিল্লীতে সঞ্জয় গান্ধীৰ মৃত্যু হৈছিল। ভাৰতবৰ্ষৰ বেলিকা এনেধৰণে হেলিকপ্টাৰৰ দুৰ্ঘটনাত মৃত্যু হোৱা আন এক নাম হৈছে মাধৱ ৰাও সিন্ধিয়া। 2001 চনত মাধৱ ৰাও সিন্ধিয়াৰ এক হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হৈছিলে। বৰ্তমানৰ মোদী চৰকাৰৰ কেবিনেট মন্ত্ৰী জ্যোতিৰাদিত্য সিন্ধিয়াৰ পিতৃয়ে এনেধৰণে অকালতে প্ৰাণ হেৰুৱাইছিল। 2009 চনত অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী ৱাই এছ ৰাজশেখৰ ৰেড্ডীৰো এক বিমান দুৰ্ঘটনাত মৃত্যু হৈছিলে। তেওঁৰ বিমানখনে এক পাহাৰত খুন্দা মাৰিছিল আৰু খুন্দা মৰাৰ ফলত তেওঁৰ মৃত্যু হৈছিল। তেওঁৰ শৱদেহো বিচৰাত বহুদিন লাগিছিলে। তেওঁৰ সৈতে যিসকল লোক আছিলে, বিমান চালক হেলিকপ্টাৰ চালকজনৰ সৈতে, সকলোৰে মৃত্যু হৈছিল। তেতিয়া প্ৰশ্ন উঠিছিল তেওঁৰ মৃত্যুত নক্সাল সন্ত্ৰাসবাদী জড়িত হৈ আছে বুলি বিভিন্নজনে দাবী কৰিছিল। তদন্ত ঘোষণা কৰা হৈছিল, তদন্ত চলিলে, কিন্তু তদন্তৰ প্ৰতিবেদন আংশিকভাৱেহে মুকলি কৰা হ'ল। হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হোৱা আন এগৰাকী মুখ্যমন্ত্ৰী হৈছে দৰ্জী খাণ্ডু। 2011 চনত অৰুণাচলৰ মুখ্যমন্ত্ৰী দৰ্জী খাণ্ডুৰ এক হেলিকপ্টাৰ দুৰ্ঘটনাত মৃত্যু হৈছিলে। তেওঁ গৈ আছিল টাৱাঙৰ পৰা ইটানগৰলৈ। তেওঁৰ হেলিকপ্টাৰখনেও খুন্দা মাৰিছিল এটা পাহাৰত আৰু তেওঁৰ সৈতে যিকেইজন আছিলে হেলিকপ্টাৰখনত, সকলোৰে মৃত্যু হৈছিলে আৰু তেওঁৰ বিচৰা কাৰ্যটো বহুদিন লাগিছিলে। হেলিকপ্টাৰখন দুৰ্ঘটনাত পতিত হৈ পৰি গৈছিলে এক দুৰ্গম স্থানত, যি স্থানত মানুহ যোৱাটো কষ্টসাধ্য আছিলে। তেনে আৰু বহুত উদাহৰণ আছে। 2001 চনত মৃত্যু হৈছিল জি এম চি বালাজুগীৰ, এজন সেই সময়ৰ বিখ্যাত ৰাজনীতিবিদ তথা সেই সময়ৰ লোকসভাৰ অধ্যক্ষ। তাৰ সমান্তৰালকৈ ভয়ংকৰ বিমান দুৰ্ঘটনাত পতিত হৈ ৰক্ষা পৰা ৰাজনীতিকৰো বহুকেইটা উদাহৰণ আছে। তাৰে এক অন্যতম উদাহৰণ আছে 1977 চনৰ এক বিমান দুৰ্ঘটনা, যি দুৰ্ঘটনাত জড়িত হৈ পৰিছিল সেই সময়ৰ দেশৰ প্ৰধানমন্ত্ৰী মোৰাৰজী দেশাই, আৰু সেই দুৰ্ঘটনা সংঘটিত হৈছিল যোৰহাটত। কিন্তু দুৰ্ঘটনাৰ পৰা কথমপি বাচি গৈছিলে ভাৰতৰ সেই সময়ৰ প্ৰধানমন্ত্ৰীগৰাকী। বিমান দুৰ্ঘটনাৰ কথা ক'লে উল্লেখ কৰিবই লাগিব সুভাষ চন্দ্ৰ বসুৰ সেই বিমান দুৰ্ঘটনাৰ কথা, যি দুৰ্ঘটনা সংঘটিত হৈছিল 1945 চনত। সেই দুৰ্ঘটনাক লৈ যি ৰহস্য, সেই ৰহস্য 80% আজিও কিন্তু ফাদিল হোৱা নাই। এইটো মাইথান ষ্টীল নহয়। অ, ওচৰ চুবুৰীয়াসকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। কৰেক্ট। টেক্সট হেডলাইনছ আগবঢ়াইছে এভৰিডে মছালা। সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে দিয়ে আহাৰৰ জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। মনত ৰাখিব, ভাল কৰি হ'ব লাগিব আৰু জন। এভৰিডে মছলা টেষ্টি হ'ব ভোজন। এভৰিডে স্পাইচেছ 100% টেষ্ট। এভৰিডে স্পাইচেছ বেষ্ট। সুগন্ধ ৰং আৰু সোৱাদ খাতি এভৰিডে জিভাত দিয়ে আচল জুতি। এভৰিডে স্পাইচেছ 100% টেষ্ট। টেক্সট হেডলাইনস আগবঢ়াইছে এভৰিডে মছালা। এক মিটাৰ শ্লোপ পাব ডিচেবল মানুহ, যাতে আজিৰ ডেটত হুইল চেয়াৰ অহা মানুহ পেচেঞ্জাৰ কোনোবাই যদি বিচাৰে যে আমি এই টাৰ্মিনেল লৈ যাম, নিজে হুইল চেয়াৰ লৈ তেওঁলোকে ওলাই আহিব পাৰিব। উল্লেখযোগ্য যে ইয়াৰ জৰিয়তে উত্তৰ গুৱাহাটীবাসীয়ে লাভ কৰিব দুটাকৈ সুবিধা। নৱনিৰ্মিত দলঙেৰে যাবলৈ ইচ্ছা নকৰাসকলে ফেৰীৰ জৰিয়তে কৰিব পাৰিব যাত্ৰা। কেমেৰাত প্ৰভাস সিঙৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। मैं सीबीआई ऑफिसर एसपी रामकृष्ण बात कर रहा हूं, पुलिस ऑफिसर क्राइम ब्रांच से।
ৰাজ্যত হাইটেক প্ৰবঞ্চকৰ ভয়ংকৰ জাল। সন্তানৰ নামত অভিভাৱকক লুণ্ঠনৰ টাৰ্গেট কুখ্যাত অপৰাধীৰ। আপকা বেটা ইসলামী মেৰি কাষ্টডি মে হ্যায়। হাইটেক কাণ্ডত আপুনি এটা ফোন কলতে হ'ব সৰ্বশান্ত। मैं सीबीआई ऑफिसर एसपी रामकृष्ण बात कर रहा हूं, पुलिस ऑफिसर क्राइम ब्रांच से। ये प्रभु कुमार बुधार, क्या लगता है आपका? हाँ, हस्बैंड है, बोलिए। ये युक्तेश कुमार बुधार, आपका क्या लगता है बेटा? युक्तेश कुमार, हाँ भाई। स्मार्ट जुगत भयानक स्मार्टनेस कारबारर माजत कुख्यात अपराधी जाल पेलाइछे राज्य। এই সাইবাৰৰ জালত ইতিমধ্যে ভৰি থৈ বেংকৰ জমা ধন হেৰুৱাইছে বহুজনে। পিছে এইবাৰ দুৰ্ধৰ্ষ চাইবাৰ প্ৰবঞ্চকৰ টাৰ্গেট হৈছে অধিবক্তা। সন্তানৰ নাম লৈ চাইবাৰ অপৰাধীয়ে নামিছে ব্লেকমেইলিঙত। এইটো কলটো যেতিয়া পাইছিলোঁ, তেতিয়া লাষ্ট টাইম যেতিয়া মই পাইছিলোঁ, সেইটো সময়তো তেখেতে মোক মানে কৈ আছিলে যে আপোনাৰ ল'ৰাটো ক'ত পঢ়ি আছে, কি কৰি আছে, ডিটেইলছখিনি বিচাৰি আছিলে। মোৰ পৰাই ডিটেইলছটো লৈ মোকে মানে ভাবুকি দি আছিলে। মোক কৈছে যে আমি সিনিয়ৰ অফিচাৰ চি বি আইৰ পৰা, আমি প্ৰাইভেট ডিটেক্টিভ টাইপৰ মানে মানুহ, আপুনি যদি আমাক ডিটেইলছটো দিয়ে তে আমি আপোনাক জনাব পাৰিম যে আপোনাৰ ল'ৰাটোৰ লগত কি হৈ আছে। তো মই কৈছোঁ ঠিক আছে, সেইবোৰ মই ডিটেইলছটো দিম, কিন্তু আপোনাৰ কথাটো হ'ল যে আপুনি ফোনটো হোৱাটছএপত কিয় কৰি আছে, নৰ্মেল কলটো কিয় কৰা নাই। তেতিয়া ইহঁতি ভয়ত মানে হোৱাটছএপ কলটো ডিছকানেক্ট কৰি দিলে। কথাবোৰ ভয়ংকৰ, কাৰণ এইবাৰ ঘৰৰ বাহিৰত থকা সন্তানৰ নাম লৈ অপৰাধীয়ে ভয় ভাবুকি দিছে অভিভাৱকক। आपके मुंह से सुनना चाहते हैं हम, सीबीआई वाले, हमारे पास पूरा प्रूफ होता है। अच्छा। उधर पटना में हॉस्टल में रहता है, भाड़े के मकान में रहता है। अब आपके पास जब प्रूफ है, आपके पास तो डिटेल्स है, तो फिर आप मेरे से क्यों पूछ रहे हैं? मेरे को ये नहीं समझ आप में आपसे पूछ रहे हैं, आपको अभी बता देता हूँ, आपसे पूछ रहे हैं। आप सच बताओगे तो फायदे में रहोगे। आप अपना फायदा और नुकसान देखिएगा, आप बताइए। ऑफिसर एसपी रामकृष्ण बात कर रहा हूँ, आपका बेटा इस समय मेरी कस्टडी में है, उसको मैंने अरेस्ट किया, गिरफ्तार किया, पकड़ा गया, वो इधर बहुत बड़ा कांड हुआ है, उसके ऊपर बहुत बड़ा आरोप है, आपको कुछ मालूम है, पता है? सीबीआई क्राइम ब्रांचर विषयार नाम लो फोन आपनालो, আপোনাৰ সন্তানক মুকলাই দিয়াৰ নামত কৰিব ধন দাবী। বহিৰাজ্যত কৰ্মৰত অথবা অধ্যয়নৰত আপোনাৰ সন্তানৰ নাম লৈ মেলা এই কুচক্ৰান্তৰ বলি হ'ব পাৰে আপুনিও। মই মানে লাষ্ট টাইম যেতিয়া কল পাইছিলোঁ, সেইটো সময়ত মানে শুনি আছিলোঁ যে তেখেতে বহুত কণ্টিনিউছ বহুতকেইটা মানুহ ফোন কৰি আছিলে, আৰু কিছুমান মানুহ এনেকুৱা মই মানে শুনা পাই আছিলোঁ বেকগ্ৰাউণ্ডত যে মানে বহুত মানে টেনশ্যনত আহি গৈছিলে, প্ৰেছাৰত আহি গৈছিলে। সিহঁতি তেখেতক ৰিকুৱেষ্ট কৰি আছিলে, আপুনি নকৰিব এনেকুৱা, প্লিজ প্লিজ আপ লোক মত পকৰিয়ে, প্লিজ ক্যা হোৱা বতাইয়ে, আপ লোক জিতনা পইচা চাহিয়ে হম লোক দেংগে, আপ ছোড় দিজিয়ে প্লিজ মেৰে বাচ্চে কো, এনেকুৱা মানে শুনা পাই আছিলোঁ। এআইৰ সহযোগত আপোনাৰ সন্তানৰ মাতো শুনাব আপোনাক। এনে এক ভয়ানক ঘটনাৰ সন্মুখীন হ'ল এইগৰাকী নিশা পোদ্দাৰ নামৰ গুৱাহাটীৰ মহিলা অধিবক্তাগৰাকী। সাহসেৰে প্ৰবঞ্চকৰ সৈতে মোকাবিলা অধিবক্তা নিশা পোদ্দাৰৰ। अभी एक घंटा पहले अरेस्ट किया, उसने आपका नंबर दिया, प्लीज एक दफा मेरे घर वालों से बात कर लो, उसका मार पिटाई किया, धुलाई किया, उसने आपका नंबर दिया है। हमें तो पता ही नहीं था। आपको तेरे को पता लग जाएगा, तेरे कान में खुजली है ना, वो दूर हो जाएगी, वो कर रही हो। अच्छा, थोड़ी देर में आप थोड़े से देर में देखिएगा कि आपको क्या पता लगता है, आप कौन से ऑफिसर, सीबीआई ऑफिसर हो, ये आपको पता लगेगा। ये लैंग्वेज है ना, एक सीबीआई ऑफिसर की होती है, ये मैं सीबीआई में अभी जाके देके आ रही हूँ रिकॉर्डिंग। आप व्हाट्सएप में किए हो तो मेरे को, मैं रिकॉर्डिंग देके आ रही हूँ सीबीआई में कि सीबीआई ऑफिसर के ऐसे लैंग्वेज होते हैं। মুঠতে হোক সাবধান, এনে প্ৰবঞ্চকৰ কথাত উৎসৱ খাই নুঠি কথা হোক আপোনাৰ সন্তানে। বিৰতি পাছত স্বাগতম। বঙাইগাঁও জিলাৰ অভয়াপুৰী কস্তুৰবা গান্ধী বালিকা বিদ্যালয় আৱাসিক বিদ্যালয়ৰ বিৰুদ্ধে উত্থাপিত হৈছে কেইবাটাও গুৰুতৰ অভিযোগ। বিদ্যালয়খনৰ কৰ্তৃপক্ষৰ খাম খেয়ালি তথা ছাত্ৰী নিবাসৰ জ্যেষ্ঠ আৱাসীৰ শাৰীৰিক মানসিক অত্যাচাৰৰ ফলত তিনিগৰাকীকৈ ছাত্ৰী আধাতে বিদ্যালয় এৰিব লগা ঘটনা এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে। বিদ্যালয়খনৰ কৰ্তৃপক্ষই ছাত্ৰীৰ প্ৰতি কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ ভুক্তভোগী ছাত্ৰীসকলৰ। জ্যেষ্ঠ আৱাসীয়ে কনিষ্ঠসকলক মাৰপিট কৰাৰো অভিযোগ উত্থাপিত হৈছে। ৰান্ধনি আৰু চকীদাৰে দিন দুপৰতে মদ খাই থকাৰো অভিযোগ তুলিছে অভিভাৱকে। চুলি কাৰণে মাৰে, ভয় খুৱায়
আৰু খোৱা লোৱাৰ কষ্ট আৰু মই বাইদেউসলা কলেজত আমাক দুখীয়া কাৰণে ইয়াত যথেষ্ট চিট নাই বাইদেউসলা এনেকৈ আৰু পুৰণি ষ্টুডেণ্টবিলাক আমাক দম দিয়ে বাইদেউবিলাকে যেনেকৈ মানে কয় যেনেকৈ মানে সেইখিনি হেৰি কথা হেৰি তাহাঁতৰ মানে সেইখিনি আৰু ভৰসা কৰি ৰাখি ৰাখিব নোৱাৰিম তাত ৰাখিলে মানে কেতিয়াবা যে কিবা যে ঘটনা হ'ব সেইটোৰ ঘটনা কোনে ৰিস্ক ল'ব এদিন ইমান এটা ছিৰিয়াছ ঘটনা হৈছে আমি দিনৰ আমত লৈ আহিছোঁ তাত লৈ অহাৰ পিছতো বাইদেউ এবাৰ কোৱা নাই যে ফোনো কৰা নাই যে বোলে কেনেকুৱা হ'ল ছোৱালীজনী কেনেকুৱা কি হ'ল উচ্চতম ন্যায়ালয়ত ৰাকেশ পালৰ পুনৰ মুখ ঠেকেচা প্ৰতিবাদী সাক্ষীক যোগাযোগৰ অভিযোগ আনিছিল ৰাকেশ পালে বিচাৰ প্ৰক্ৰিয়াত উপযুক্ত সুবিধা নোপোৱাৰ অভিযোগ আনিছিল পালৰ অধিবক্তাই বিশেষ ন্যায়াধীশ আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিছিল পালৰ আবেদন ন্যায়াধীশ বেলা এম ত্ৰিবেদী আৰু ন্যায়াধীশ পংকজ মিঠালৰ বিচাৰপীঠে নাকচ কৰে পালৰ আবেদন অসম চৰকাৰৰ হৈ জ্যেষ্ঠ অতিৰিক্ত মহাধিবক্তা নলীন কোহলি আৰু স্থায়ী অধিবক্তা অংকিত ৰয় কৰিছিল প্ৰতিনিধিত্ব পুনৰ এবাৰ এইখিনি উল্লেখ কৰিম আন এটা গুৰুত্বপূৰ্ণ খবৰ যে উচ্চতম ন্যায়ালয়ত ৰাকেশ পালৰ পুনৰ মুখ ঠেকেচা প্ৰতিবাদী সাক্ষীক যোগাযোগৰ অভিযোগ আনিছিল ৰাকেশ পালে বিচাৰ প্ৰক্ৰিয়াত উপযুক্ত সুবিধা নোপোৱাৰ অভিযোগ আনিছিল পালৰ অধিবক্তাই বিশেষ ন্যায়াধীশ আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ে নাকচ কৰিছিল পালৰ আবেদন ন্যায়াধীশ বেলা এম ত্ৰিবেদী আৰু ন্যায়াধীশ পংকজ মিঠালৰ বিচাৰপীঠে নাকচ কৰে পালৰ আবেদন অসম চৰকাৰৰ হৈ জ্যেষ্ঠ অতিৰিক্ত মহাধিবক্তা নলীন কোহলি আৰু স্থায়ী অধিবক্তা অংকিত ৰয় কৰিছিল প্ৰতিনিধিত্ব আৰু পঞ্চম পৰ্যায়ৰ নিৰ্বাচনত ভোটদানৰ হাৰ 57%। পশ্চিমবংগত সৰ্বাধিক ভোটদানৰ হাৰ হৈছে 73%। মহাৰাষ্ট্ৰত সৰ্বনিম্ন ভোটদানৰ হাৰ হৈছে 49.1%। ঝাৰখণ্ডত ভোটদানৰ হাৰ 63%। ওড়িশাত ভোটদানৰ হাৰ 60.72%। উত্তৰ প্ৰদেশত ভোটদানৰ হাৰ হৈছে 57.79%। বিহাৰত ভোটদানৰ হাৰ 52.60%। জম্মু কাশ্মীৰত ভোটদানৰ হাৰ 54.67%। লাডাখত ভোটদানৰ হাৰ হৈছে 67.15%। পূৰ্বৰ চাৰিটা পৰ্যায়ৰ তুলনাত হ্ৰাস পালে ভোটগ্ৰহণৰ হাৰ মহাৰাষ্ট্ৰত ভোটদানৰ হাৰ হ্ৰাস পোৱাটো বিশেষ তাৎপৰ্য বহন কৰিছে পঞ্চম পৰ্যায়ত মহাৰাষ্ট্ৰৰ মুম্বাই ছাউথ সমষ্টিত সৰ্বনিম্ন ভোটদানৰ হাৰ 45%। আৰু দেশত সোমবাৰে সম্পন্ন হ'ল পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণ সাধাৰণ ভোটাৰৰ লগতে ভোট কেন্দ্ৰৰ চেলিব্ৰিটিৰ ভিৰ মুম্বাইত বিগ বি অমিতাভ বচ্চন জয়া বচ্চন ধৰ্মেন্দ্ৰ নানা পাটেকাৰ জাহ্নৱী কাপুৰকে আদি কৰি বলিউডৰ তাৰকাই সাব্যস্ত কৰিলে ভোটাধিকাৰ ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰ পুত্ৰ অৰ্জুন তেণ্ডুলকাৰো দিলে ভোট দেশত সোমবাৰে সম্পন্ন হ'ল পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচন সাধাৰণ ভোটাৰৰ লগতে ভোট কেন্দ্ৰত চেলিব্ৰিটিৰ ভিৰ বিশেষকৈ মুম্বাইত চেলিব্ৰিটিসকলে কৰিলে ভোটদান ধৰ্মেন্দ্ৰ গোবিন্দৰ পৰা আৰম্ভ কৰি ৰাজকুমাৰ ৰাওলৈ শোভা খোটেৰ পৰা আৰম্ভ কৰি জাহ্নৱী কাপুৰলৈ ইজনৰ পিছত সিজন বলিউডী তাৰকা ওলাই আহি সাব্যস্ত কৰিলে ভোটাধিকাৰ বাদ নপৰিল সংগীত জগতৰ পৰা ক্ৰীড়া জগতৰ তাৰকাসকলো মুম্বাইত ভোটদান কৰিলে ক্ৰিকেটৰ ভগৱান শচীন তেণ্ডুলকাৰেও সচিনৰ লগতে পুত্ৰ অৰ্জুন তেণ্ডুলকাৰেও কৰিলে ভোটদান I am the national icon of ECI so I was involved in quite a few initiatives in raising awareness and the importance of casting your vote today as a proud indian I am able to do that I am really really happy ভোটদান কৰিলে নানা পাটেকাৰ আৰু অনিল কাপুৰে বিজেপিৰ প্ৰাৰ্থী তথা অভিনেত্ৰী হেমা মালিনী আৰু কন্যা ঈশা দেউলো কৰিলে ভোটদান হেমা মালিনীয়ে ক'লে বিজেপিৰ 400 পাৰ হোৱাৰ পথত হেমাই নহয় ভোটদান কৰিলে বলিউডৰ চিৰসেউজ অভিনেত্ৰী ৰেখায়ো মোহময় অভিনেত্ৰী কিয়াৰা আদৱানীয়েও ভোটদান কৰিলে পঞ্চম পৰ্যায়ৰ নিৰ্বাচনত ভোটদান কৰিবলৈ একেলগে আহিল ছেইফ আলী খান আৰু কৰীণা কাপুৰ খান পিতা পুত্ৰ ডেভিড ধাৱন আৰু বৰুণ ধাৱনেও ভোটদান কৰিলে সোমবাৰে বলিউডৰ পাৰফেকশ্যনিষ্ট আমিৰ খান আৰু দবং হিৰো ছলমানেও কৰিলে ভোটদান আমিৰ খানে ভোটদানৰ পিছত প্ৰাক্তন পত্নী কিৰণ ৰাওৰ সৈতে একেলগে মিডিয়াৰ আগত ফটোৰ বাবে প'জ দিয়ে আমিৰ খানৰ পুত্ৰ কন্যা ইৰা আৰু জুনেদিও ভোটদান কৰে ইফালে ছলমান খানে নিজৰ পিতৃ মাতৃৰ সৈতে আহি ভোটদান কৰে ये बहुत ही इम्पोर्टेंट ये सिर्फ मतलब हमारी जिम्मेदारी भी है कि हम आए और वोट करें तो आई अपील टू एवरीवन टू प्लीज कम आउट एंड वोट टुडे
অভিনেতা সুনীল শেট্টি, কন্যা তথা অভিনেত্রী আথিয়া শেট্টিও সোমবারে মুম্বাইত ভোটদান করে। ঋতিক রোশন, রাকেশ রোশন আর পরিয়ালেও ভোটদান করে সোমবারে। গীতিকার জাভেদ আখতারৰ পত্নী তথা প্ৰখ্যাত অভিনেত্ৰী শাবানা আজমিও সোমবাৰে সাব্যস্ত কৰিলে ভোটাধিকাৰ। ভোটদান এজন নাগৰিকৰ সকলোতকৈ ডাঙৰ দায়িত্ব বুলি কয় শাবানা আজমিয়ে। জ্ঞানপীঠ বঁটা বিজয়ী প্ৰখ্যাত গীতিকাৰ গুলজাৰেও ভোটদান কৰিলে সোমবাৰে। আৰু সবকো আপনে মতদান কা প্ৰয়োগ কৰনা চাহিয়ে কিয়কি ইয়ে মৌকা জো হয় পাঁচ সাল কে বাদ মিলেগা। আগৰ আপনে মতদান নাই কিয়া তো শিকায়ত কৰনে কা অধিকাৰ নাই ৰহেগা। ভোটদান করিলে মডেল অভিনেত্রী মালাইকা অরোরা, বিদ্যা বালানেও। স্বামী জ্যাকির সহিতে ভোটদান করিলে অভিনেত্রী রাকুল প্রীত সিংয়ে। সঞ্জয় দত্তও ভোটদান করিলে সোমবারে। রণবীর সিং, দীপিকা পাডুকনেও করিলে ভোটদান। অভিনেত্রী শিল্পা শেট্টি আর শমিতা শেট্টিও ভোটদান করবলৈ আহিল মাকৰ সৈতে। ভোটাধিকার সাব্যস্ত করিলে নিধি শাহেও। ভোটদান করে একই মন্তব্য করলে প্রবীণ অভিনেতা অনুপম খেরেও। আজ হমে বাহার আকর আপনে ঘরোঁ সে নিকল কর ভোট করনা চাহিয়ে তাকি আগে পাঁচ সাল তক হমে কিস তরহ কি সরকার চাহিয়ে, কিস তরহ কি ব্যবস্থা চাহিয়ে, উসকা হম ফায়দা উঠা সকেন। আগর আপ আজ বাহার নহীঁ আতে হ্যাঁ আর আজ আপনা ভোট নহীঁ করতে হ্যাঁ ফির আপকো কোই অধিকার নহীঁ হ্যায় পাঁচ সাল তক কিসি ভি কিসম কি শিকায়ত করনে কা, চাহে ও ব্যবস্থা সে হো চাহে ও পলিটিশিয়ান সে হো, কিউকি আপনে আপনা অধিকার খোয়া হ্যায় আগর আপনে ভোট নহীঁ কিয়া। ক্রিকেটার সূর্য কুমার যাদব, অজিঙ্কিয়া রাহানেও সোমবারে ভোটদান করে। এক কথাত সোমবারে মুম্বাইত পঞ্চম পর্যায়ের নির্বাচন সঁচা অর্থতেই যে গণতন্ত্রের উৎসবলৈ পরিণত হল। নিউজ ডেস্ক রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। আর ভোটাধিকার সাব্যস্ত করলে রিলায়েন্স ইন্ডাস্ট্রিজ লিমিটেডের অধ্যক্ষ তথা পরিচালন সঞ্চালক মুকেশ আম্বানীও, আম্বানীর পত্নী নীতা আম্বানীও সাব্যস্ত করলে গণতান্ত্রিক অধিকার। উল্লেখযোগ্য যে আজি দেশের ছয় রাজ্যের দুই কেন্দ্রীয় শাসিত অঞ্চলত অনুষ্ঠিত হয় পঞ্চম পর্যায়ের ভোট গ্রহণ। মালেবর হিলসর ভোট কেন্দ্রত উপস্থিত হয়েহি বিয়লি 4:48 উপস্থিত হয়ে নিজের ভোটাধিকার সাব্যস্ত করে রিলায়েন্স ইন্ডাস্ট্রিজের অধ্যক্ষ মুকেশ আম্বানী তথা নীতা আম্বানীয়ে, তেওঁ পত্নী নীতা আম্বানীয়ে লগতে পুত্রও আছিল। আর তিনগী আহি নিজের ভোটাধিকার সাব্যস্ত করে, সন্ধ্যার ভাগতে আহি ভোটাধিকার সাব্যস্ত করে, লগতে রাইজলেও সেই আহ্বান জানায় যাতে রাইজ উলাই আহে নিজের অধিকার সাব্যস্ত করে। I think it's so important as a Indian citizen to cast your vote. It is our right and our responsibility to vote, and that's what we are doing. Har ek bhartiya ko vote dena chahiye kyunki yahi apni democracy hai aur har ek bhartiya ko vote dena chahiye, ye meri sab apne deshvasiyon se appeal hai. Aro khobor ase samay biroti. এইটো মাইথান স্টিল নহয়।